সো স্যাটাৰডে অক্টোবৰ 1 অক্টোবৰ 6:27 আমি এতিয়া আমাৰ যাত্ৰা আৰম্ভ কৰিম। সো আমি লাগা এতিয়া ডিমাপুৰতে সোমাই গৈছে আৰু বেছি খুশি হৈছে আহিছে আজি আফটাৰ আম কামিং আফটাৰ 3 years লাইক ইয়াতে আহিছে মই 3-4বাৰমান ডিমাপুৰ কহিমা নাগালেণ্ড চবতে আহিছে না আৰু আজি আকৌ আহিছে বহুত ভাল লাগিছে। এবাৰ আমি আমাৰ প্লেন আছে কহিমা আজি ষ্টে কৰিব দেন তাৰপিছতে আমি যাব কি বুলি কয় মণিপুৰ। চ' এতিয়া আমি ইয়াতে নাৰিকল পানী খাব কক'নাট ৱাটাৰ খাবৰ কাৰণে ৰখিছে। ইয়াত লাগিছে ছাৰ একদম মিলি গৈছে ডাৱৰখিনি চাওঁ লাইক হেভেন আহিছে কি কি বনি আছে কি ধুনীয়া লাগিছে। আৰু এতিয়া আহি আছে কহিমালৈ গৈ আছে আৰু তাৰপিছতে খাবৰ কাৰণে ৰখিছে আৰু ইয়াতে বজাৰখন চাওক পূৰা জলকীয়া এইবোৰ বিট জলকীয়া পূৰা গাছ চাছ আছে আৰু ইয়াতে চব মাইকী মানুহ বজাৰ দিয়ে বজাৰ হেৰি কৰে এণ্ড ইয়া চ' বৰ্তমান আমি আহি আছোঁ আৰু খাবৰ কাৰণে ৰখা হৈছে। খোৱাই নাই একচুৱেলি মৰ্ণিং ৱাক খোৱাই নাই চব খাই লওঁ আমি হোটেল এখনত ঘূৰি কেনে ধুনীয়া কি বজাৰ আগত আমাৰতো কি আমাৰতো হাঁহি আছে আৰু পূৰা মানে আৰু গোটেইখিনি হাঁহি আছে চব আছে। চ' আমি এতিয়া গৈ থাকিম আৰু তাত গৈ পোৱাৰ পিছত থকা হ'ব গাঁওখিনি ধুনীয়া হৈছে আজি আমি তাততো ধুনীয়া হৈ থাকে এইবিলাক বহুত পচন্দ চ' বাৰিছ চ' বাৰিছ বৰষুণ দি দিলে কহিমাত কাৰণে ঠাণ্ডা পূৰা ঠাণ্ডা লাগিব আজিও লাগিব কাপোৰ কানি লৈছোঁ বাৰু পূৰা বৰষুণ দি দিলে আমি হোটেল পাই গ'লোহি আৰু হোটেল লাগে আৰু পূৰা বৰষুণ দি দিলে ইয়াৰ ঘৰে গান বোলো staying here. So, ইয়াতে খানা চানা খোৱা হয় আৰু ষ্টেজ হয় এইটো পাৰফৰ্মেঞ্চ কৰিবৰ কাৰণে অ'কে আৰু এইটো কিবা এটা হাতৰ ট্ৰেডিশ্যনেল হয় একচুৱেলি এই বস্তুটো যে এই চিম্বলটো যে এইটো ট্ৰেডিশ্যনেল হেৰি হয় কিবা ধুনীয়া ডাইনিংবিলাক দেখিলে আমি খানা জাষ্ট অৰ্ডাৰ কৰি দিয়া হ'ল আৰু 1 hour পাছত হৈ যাবগৈ ফ্ৰেছ মৰ্ণিং আৰু মই ড্ৰেছ ৰেডি কৰি ল'লোঁ শ্বট ল'বৰ কাৰণে এইটো ওপৰত চাওক কিমান ডাঙৰ চাৰ আছে এইটো একদম ধুনীয়া আৰু অ'কে এণ্ড দিছ ইজ মাই হোটেল हम लोग जा रहा है इधर में से और मामी लोग उधर में जा रहा है कम से 1 ঘণ্টামান হৈ গ'ল বাপেকে আৰু বৰষুণো ইয়াত কি কৰিব পূৰা ডাৱৰ আহি বুজা কৰি আছে পূৰা গাড়ী যাম মানে এতিয়া হেৰি ৰ'দটোতো নাই পূৰা ডাঙৰ কুঁৱলী এতিয়া বৰষুণ দিব আকৌ ষ্টপ কৰিছে বাইদেউ দূৰত ফ্লাই কৰিব পাৰিম নোৱাৰিম টাইম এতিয়া 7:28 যাব
to free. खेपा ना सो थैंक यू ये हमारा वीडियो देख रहे हैं मणिपुर से और आपका नाम जयतुष ना थैंक यू ओके आई जस्ट फ्लू माई ड्रोन सो आमी माजे माजे पानी माजे माजे आहि आছো पूरा চাৰিফালে চেন্ডেলা आइलैंड आहि आছো इट्स अ यू नो बिग एंड या जस्ट लुक टप It's like really beautiful. So it is unfortunately I can't fly my drone here because it is raining. So let's see what happens. Actually I can't use also my camera also because of the rain. And it just looks beautiful. Or a black boat. The hobby I remember is I broken did it pura. Things are down. यार हुई ऐसा सिनेमा पार्किंग तो मणिपुर এটা বেয়া পার্কিং নহয় আমি হলো কম ন জাকে হলো পার্কিং কথা লৈ যে পার্কিংটো এক টকা হয় यही है मणिपुर ये बहुत डबल बजार है ये कमती टाँग घर बनाई दी मार्केटर कारण ये पूरा बजार कापोर गुवाहाटी ऐसे लग रहा है ट्रैफिक पॉइंट এটা পাই পেলাই ৰাইট সাইড গৈছো না সাইডে গলে কিবা এটা পামগে আৰু আমি मोड़े मार्केट वो म्यूजियम है क्या पार्क है बिल्कुल रोड नॉट मालूम नहीं है इधर जाने का डेट है अभी जा सकते हैं और देखिए काउंटी डबल আমি যে কালি গৈছিলো আমি যে কালি গলো मार्केटत आमी चाइना माल पाए चाइना बस्तु और आम इतना बजार कर पाइছোঁ इतना गोटे चाइना बस्तुबूर पाए सो এতিয়া আমি गई থাকিম और मरे मार्केट बहरी और আমাক देखी दामবোৰ কৈ দিছে কিন্তু বেলেগ মানুহ গম পাইছে তো লেংগুৱেজটো চাই আৰু মানে হিন্দীটো ইমান ঠিক নহয় এটা চিন এটা বহিবৰ কাৰণে মৰে মাৰ্কেট খালি পাৰ্কিং ব্যৱস্থাটোহে ভাল ন পুৰা পাৰ্কিংটো পুৰা পোৱা যায় ৰাস্তাবোৰ বহল মানে দোকানবোৰ ৰাস্তাত নাথাকে সিহঁতৰ হোটেলতহে পাৰ্কিং নাপায় একচুৱেলি সিহঁতে ৰাস্তাতে দি আহিছিলে মোৰ মতে সিহঁতৰ সেইটোৱে নিয়ম পাৰ্কিং বুলি হেৰি কথা নাই কিন্তু দায়িত্বত নলওঁ বুলি কৈ দিয়া ৰিস্ক নাথাকে পাৰ্কিঙৰ চ' যদি মণিপুৰ আহে তাৰ পাৰ্কিংটো আগে চাই ল'ব আৰু যদি ভাল হেৰি হোটেল হয় ষ্টাৰ থকা তেতিয়াহে পাৰ্কিং ব্যৱস্থাটো থাকে নৰ্মেলবিলাকো নামায় আৰু আমাৰ চিংগা ওলাই গ'লে এইফালে पहाड़ गोटे साख क्या बोलेगा इतना सुंदर जगह है ना क्या बोलेगा पहाड़ पे एनेकुवा धৰণৰ गोटे धान खेति और पहाड़ और टावर या वेदारটো और बहुत धुनिया क्या सुंदर वेदार है स्नो धुनिया पापन লাগিছে আৰু সাতানি অফৰোডিং কৰি গৈ আছে আই पहाड़ अल्टिमेट লাগিছে ভিউজ लाइक यू नो सुइजारलैंड लगे गई नापालो सुइजारलैंड हबगे पूरा ऑफरोडिंग देखो तो क्या हो गया हालत और एखन तो पंचार हो गलगे पंचार मारि লৈছো মানে रास्ता जी बेया आছিলে ऑफरोडिंग हल आम बहुत किलोमीटर और क्या कलेगा बहुत ठंडा तो बहुत पड़े ठंडा क्या बोले
চৰ্দি লাগি গৈছে ধুনীয়া ড্ৰোন শ্বটবিলাক লৈছোঁ চাব বিন্দাছ